বহুত ভালকৈ ৰানিং কৰা সদায় গ্ৰাউণ্ডত ভালদৰে প্ৰেক্টিছ কৰা ল'ৰা এজনো কিন্তু অসম পুলিচৰ ইণ্টাৰভিউত গৈ ফেইল হৈ বুলি আহে কিন্তু সদায় ৰানিং নকৰা ভালদৰে প্ৰেক্টিচ নকৰা ল'ৰা এজনেও অসম পুলিচৰ ইণ্টাৰভিউত ভালদৰে এটা ভাল মাৰ্ক লৈ ঘৰলৈ উভতি আহে চ' আজিৰ এই ভিডিঅ'টো সকলোখিনি ক'বলৈ গৈছোঁ অসম পুলিচৰ ইণ্টাৰভিউ দিবলৈ গৈ তাত কি কি ছিটুৱেশ্যন হ'ব পাৰে কেনেকুৱা এটা ছিটুৱেশ্যন হয় যাৰ কাৰণে এজন সদায় প্ৰেক্টিচ কৰি থকা ল'ৰা এজনো মানে ভাল মাৰ্ক এটা ল'ব নোৱাৰা হৈ যায় আৰু সদায় প্ৰেক্টিচ নকৰা ল'ৰা এজনে কিন্তু ভাল মাৰ্ক লৈ আহিব পৰা হৈ যায় চ' আজি ভিডিঅ'টো সকলোখিনি ক'ম ভিডিঅ'টো সম্পূৰ্ণভাৱে চাব তো বন্ধুসকল ইণ্টাৰভিউ যিটো ছিটুৱেশ্যন সেই ছিটুৱেশ্যনটো সম্পূৰ্ণ বেলেগ ইণ্টাৰভিউত আপোনালোকে ঘৰৰ দৰে পৰিৱেশ নাপায় ঘৰৰ এটা ছিটুৱেশ্যন নাপায় ঘৰৰ গ্ৰাউণ্ডখন নাপায় তাত সম্পূৰ্ণ বেলেগ ইণ্টাৰভিউ হ'বগৈ 12টা বজাত 10টা বজাত হয়তো আবেলিও হ'ব পাৰে চ' ঘৰত এজন ভালকৈ প্ৰেক্টিচ কৰি থকা ভাল ৰানাৰ এজনো গৈ কিনে ইণ্টাৰভিউত গৈ ভয় খাই যায় বা মেণ্টেলি ডিপ্ৰেছড হৈ যায় যাৰ কাৰণে তেখেতে ভাল ফিজিকেল পাৰফৰ্মেঞ্চ এটা দেখুৱাব নোৱাৰে কিন্তু যদি এজন মানে মেণ্টেলি যদি ষ্ট্ৰং ল'ৰা হয় যদি যিকোনো পৰিস্থিতিত ভয় নাখায় তেখেতে ইণ্টাৰভিউত গৈছে ঘৰত ৰানিং কৰা নাই তথাপিতো গৈ তাতে নিজৰ যিখিনি জোচ আছে যিখিনি নিজৰ মানে এবিলিটি আছে লগ বন্ধুক দেখি হ'লেও তেখেতে কি কৰে সম্পূৰ্ণ যেই পাক দৌৰিব দিয়ে সময়মতে দৌৰে আৰু টাইমৰ ভিতৰত টাইমতকৈ আগতেই কমপ্লিট কৰে আৰু এটা ভাল মাৰ্ক ল'ব পাৰে চ' এইটোৱে কথা যে যিটো ইণ্টাৰভিউ গ্ৰাউণ্ডত যাব তাত আপোনালোকৰ ফিজিকেলৰ লগে লগে মেণ্টেল ছিটুৱেশ্যনো আপোনালোকৰ ডিপেণ্ড কৰিব আপোনালোকে সেইকাৰণে ঘৰত থাকোঁতে আপোনালোকে সেইটো মানে বুজি চাব লাগিব যে তাত কি কি ছিটুৱেশ্যন হ'ব পাৰে তাত প্ৰথমতে আপোনালোকৰ ডকুমেণ্টেশ্যন হ'ব তাৰপিছত মেডিকেল হ'ব আৰু সেই সময়খিনিতেই সেইখিনি ছিটুৱেশ্যনতে আপোনালোকৰ বহুতৰে কি হ'ব পাৰে যে ভয় খাই যাব পাৰে ল'ৰা ছোৱালী ইমানখিনি আহিব ইমান হাবি জাবি হৈ থাকিব তাতে গতিকে বহুতে ভয় খাই যায় আৰু সেই ভয়তে যিখিনি প্ৰেক্টিচ কৰি গৈছে যিখিনি দম আছিলে যিখিনি জোচ আছিলে সেইখিনি সম্পূৰ্ণ ডাউন হৈ যায় আৰু সদায় ৰানিং নকৰা ল'ৰা এজনে গ্ৰাউণ্ডত নোযোৱা ল'ৰা এজনে তাত গৈ বিন্দাস লগৰ লগত কথা পাতিছে বিন্দাস তাতে গ্ৰাউণ্ডত বহি আছে থিয় হৈ আছে যি কৰিব দিছে তাকে কৰিছে আৰু লাষ্টত গৈ ৰানিং কৰিব দিছে ৰানিং কৰি দিছে ধুনীয়া যিমানখিনি দম আছে যিমানখিনি জোচ আছে সকলোখিনি লগাই দিছে আৰু আল্টিমেটলি তেখেতৰ ৰিজাল্ট সেই সদায় ৰানিং ভালকৈ ৰানিং কৰি থকা ল'ৰাজনতকৈ ভাল এটা মাৰ্ক লৈ পাছ হৈ আছে গতিকে এই কথাটো মনত ৰাখিব লাগিব যে অকল ফিজিকেলেই নহয় মেণ্টেলিও আপোনালোকে ষ্টেবল হ'ব লাগিব গতিকে ঘৰত থাকোঁতে ঘৰতে আপোনালোকে সেইটো ভালকৈ বুজি চাওক যে মই তাতে গৈ কি কি ছিটুৱেশ্যন ফেচ কৰিব লাগিব কি কি প্ৰব্লেম ফেচ কৰিব লাগিব তাত গৈ আপোনালোকে কেনেকুৱা এটা ছিটুৱেশ্যন পাব প্ৰথমতে আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰাব লাগিব ডকুমেণ্টছ দেখাব লাগিব তাৰপাছত আপোনালোকৰ মেডিকেল হ'ব আৰু মেডিকেলত ভয় কৰি কোনো লাভ নাই কাৰণ মেডিকেলটো আপোনাৰ হাতত নাই যিখিনি কৰিব লগা আছে আপোনালোকৰ নখনি টেষ্ট কৰিব নখনি যিখিনি ভালকৈ আপোনালোকে থিয় হ'ব দিব থিয় হৈ দিব আপোনালোকৰ তাতকৈ বেলেগ কৰিবলগীয়া নাথাকে সম্পূৰ্ণখিনি আপোনালোকৰ ডিপেণ্ড কৰিব ডক্টৰজনৰ ওপৰত আপোনালোকৰ ডিপেণ্ড কৰিব ৰানিং লং জাম্প আৰু আপোনালোকৰ যি ফিজিকেল ছিলিং থাকিব সেইখিনিত আপোনালোকৰ ডিপেণ্ড কৰিব কিন্তু মেডিকেলত আপোনালোকে বহুত চিন্তা কৰি মোৰ কি হ'ব লাভ নাই তাত গৈ কিনে সম্পূৰ্ণ মেডিকেল অফিচাৰজন যিজন থাকিব এজন ডক্টৰ সেই ডক্টৰজনৰ ওপৰতে ডিপেণ্ড কৰিব গতিকে সেইবিলাক মাথা ঘূৰাই লাভ নাই ডকুমেণ্ট যিখিনি লাগিব আপুনি লৈ যাওক ঘৰৰ পৰা যিখিনি ডকুমেণ্ট লাগে সেইখিনি লৈ গৈ তাতে বিন্দাছ থাকক তাতে কোনো ভয় খাবলগীয়া একো নাই তাতে কোনেও আপোনাক এটেক নকৰে কোনেও আপোনাৰ ৰানিং চাবলৈ কোনেও আপোনাৰ মানে কিবা নোৱাৰে নেকি কিবা আপোনাৰ প্ৰব্লেম আছে নেকি সেইবিলাক চাব নাহে গতিকে আপুনি আপোনাৰ নিজৰ কোৱালিটি বা নিজৰ দমৰ ওপৰত অটুট থাকক নিজে সম্পূৰ্ণ মেণ্টেলি ফিজিকেলি আপোনালোকে পুৰা প্ৰিপেয়াৰ্ড হৈ যাওক ইণ্টাৰভিউ কাৰণে এটা ভাল মাৰ্ক লৈ উভতিব পাৰিব ঘৰলৈকে গতিকে এইখিনি কথা লক্ষ্য ৰাখিব ফিজিকেলটো ঘৰত প্ৰেক্টিচ কৰি আছে তাৰ লগে লগে কিন্তু আপোনালোকে এইটো জানি লওক যে তাত গৈ কি কি ইভেণ্ট হ'ব পাৰে কি কি ছিটুৱেশ্যন আহিব পাৰে মই ইয়াৰ ওপৰত ভিডিঅ' দিম আপোনালোকক গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব সকলোখিনি পাব মোৰ লগত কেনেকুৱা প্ৰব্লেম হৈছিলে মই কেনেকুৱা প্ৰব্লেম ফেচ কৰিছিলোঁ ইণ্টাৰভিউ দিয়া আৰু কেনেকৈ সেই প্ৰব্লেমবিলাক ফেচ কৰি সেইবিলাক হেণ্ডেল কৰি নিজে এটা ভাল মাৰ্ক লৈ আজি অসম পুলিচৰ চাকৰি পাবলৈ সক্ষম হৈছোঁ সকলোখিনি আপোনালোকৰ আগত দাঙি ধৰিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰি দিব আপোনালোকৰ বন্ধু বান্ধৱীয়ে শ্বেয়াৰ কৰিব চ' কোনো এটা নতুন ভিডিঅ' আহিম তেতিয়ালৈকে থেংক ইউ